Hello, good evening everyone. আশা কৰো সকলোৱে ভালে আছা. And I am here with another new topic, DNA replication process, the core process. এই আলোচনাৰ টপিকৰ ভিতৰত DNA replication process with replication fork. তো কেনেকৈ হয় গোটেইখিনি বস্তু আজি আলোচনা কৰিম. Okay dear student, so যদি কোনোবাই হুদে ডিএনএ ৰেপ্লিকেশন কোনে আৱিষ্কাৰ কৰিছে কি কবা আনসাৰ কি দিবা তো আনসাৰ আমাৰ হাতত নাই হেনেকুৱা আনসাৰ কাৰণ এই ডিএনএ ৰেপ্লিকেশন প্ৰসেছত বহুত বিজ্ঞানীসকলে ইয়াত কন্ট্ৰিবিউশন কৰিছে কিন্তু তথাপিও সো কোন কোন কন্ট্ৰিবিউশন কৰিছে মেইন মানুহবিলাকৰ নাম মনতেই পৰে কোনে ওয়াটসন এণ্ড ক্ৰিক Watson Crick actually they proposed the semi-conservative DNA replication model. So they proposed the model of semi-conservative DNA replication and experimentally prove Messelson and Stiles. So it experimentally proved that DNA replication takes place semi-conservatively. And Arthur Kornberg, you know that the man with the affair with enzymes. Enzymer লগত affair থকা scientist বুলি কোৱা হয় আর্থার কর্নবার্গ. So Arthur Kornberg discovered the DNA polymerase 1 in the prokaryotic cell. For the discovery awarded by Nobel Prize. So Arthur Kornberg and for Khurana. So yes. Hargobind Khurana. So Hargobind Khurana. So he was Indian scientist. So I think he is now in USA. So these four scientists along with Arthur Kornberg or Laura Sileki, Arthur Kornberg or Laura contribution করেছে DNA polymerase 2 in prokaryotic cell. So Thomas Kornberg বুলি তাৰ নাম. So আমি এই কেইটাক মাস্টাৰ কন্ট্ৰিবিউটৰ বুলি ক'ব পাৰি ইন ডিএনএ ৰেপ্লিকেশন প্ৰসেস. ডিএনএ ৰেপ্লিকেশন প্ৰসেসত এইকেইটাই সবতকৈ হাইয়েস্ট কন্ট্ৰিবিউশন দিছে. আর্থার কর্নবার্গক তো দ্য ম্যান উইথ এফেয়ার উইথ এনজাইম বুলি কোৱা হয়. এনজাইমৰ লগত এফেয়ার হৈ যোৱা মানুহ সাইন্টিস্ট বুলি কোৱা হয় নাম কোৱা হয়. সো কিমান তেনেহলে হি মানে এনজাইমক লৈ মানে চিন্তা কৰে. সো এই খুৰানা কি আৱিষ্কাৰ কৰিছিল ডিএনএ লাইগেজটো আৱিষ্কাৰ কৰিছিল. সো আমি জানো হি কিমান চনত আৱিষ্কাৰ কৰিলে খুৰানা ডিএনএ লাইগেজ মনত আছে তোমালোকৰ আই থিংক ইট ইজ 1967 বহুত আগত 1967 খুৰানা ডিএনএ লাইগেজ এনজাইম আৱিষ্কাৰ কৰিছিল ডিএনএ লাইগেজ মনত আছে না কি ডিএনএ লাইগেজ মানে কি ইজ এ মলিকুলাৰ গ্লু সো ডিএনএ জোৰা লগাব পৰা এনজাইম সো ঠিক আছে তো ফৰ দ্য ডিসকভাৰী অফ ডিএনএ লাইগেজ খুৰানা সো এতিয়া চোৱা আমি এতিয়া কোৰ লৈকে আগবাৰো সো চাও কাক DNA replication process to কেনেকৈ হয় তো আমি অলরেডি কিন্তু গম পাইছো 5 এনজাইমস ইনভলভস থাকে 5টা এনজাইম ইয়াতে কাম কৰে আকৌ ইয়াতে সাইডত লিখি লৈছো 5টা এনজাইম কি DNA polymerase তাৰপিছত কি কোৱা মনত পৰে না নাই DNA polymerase মই পল লিখি দিলো পল মানে polymerase আৰু কি হেলিকেজ নাম্বার 3 DNA ligase তাৰপিছত প্ৰাইমেজ তাৰপিছত নাম্বার 5 topoisomerase clear topoisomerase so these are the main enzymes actually involved in the DNA replication process আমি জানি ললো এইকেইটা DNA replication processত ইনভলভ হয় সো এইকেইটা আমাৰ লাগিব এতিয়া মনত ৰাখিবা সব এইকেইটা লাগিব এই processত সো এতিয়া আমি আগবাৰো আসলে কেনেকৈ হয় সো step by step steps in DNA replication process so steps in DNA replication process কি step DNA replication থাকিব পাৰে so first is DNA replication or main যেটো function যেটো main যেটো বস্তু থাকিব লাগিব হেইটো হল কি origin of replication কোৰ পৰা আৰম্ভ হ'ব origin of replication পৰা তো ইয়াক শর্টকাটত কোৱা হয় ori regionৰ পৰা from the ori sequence so কি বস্তু এটো যদি বুজিব খোজা origin of replication কি বস্তু বা ori region বিলাক কি ori regionৰ পৰা replication আৰম্ভ হয় কেনেকৈ বুজিবৰ চেষ্টা কৰিবা সোৱা তো মই এটা prokaryotic bacteria পৰা লৈছো so prokaryotic bacteria DNA ধৰা এনেকুৱা
সো ধৰা এটা ৰাউন্ড ডিএনএ লৈছো সার্কুলার ডিএনএ এইটো সো এইটো ইয়াতে অলপ ঝামেলা হৈছে ঠিক আছে সো দিস ইজ এ সার্কুলার ডিএনএ কি ডিএনএ সার্কুলার ডিএনএ so just you imagine this is a bacterial DNA this is a bacterial DNA so এই bacterial DNA এই তো যেহেতু রাউন্ড এটো কোর পর আরম্ভ হবো ডিএনএ রেপ্লিকেশন তো কোর পর আরম্ভ হবো ইয়ার পর না ইয়ার পর না ইয়ার পর না ইয়ার পর না ইয়ার পর সো তেনে হলে আনসার ইজ কোর পর ইয়ার রেপ্লিকেশন কোর পর আরম্ভ হবো রেপ্লিকেশন যত নেকি অরি সিকোয়েন্স থাকিব ইয়াত ডিএনএ যত অরি সিকোয়েন্স থাকিব ধরা অরি সিকোয়েন্স কত আছে অরি সিকোয়েন্স তো ইয়াত আছে অরি সিকোয়েন্স তো ইয়াত আছে অরি সিকোয়েন্স তো অরি সিকোয়েন্স ইয়াত আছে তো অরি রিজন বুলি কোৱা হয় তো অরি রিজন ইয়াত আছে তেনে হলে ইয়াৰ পৰাহে ডিএনএ ৰেপ্লিকেশন আৰম্ভ হ'ব সো এইখিনি ঠাইৰ পৰা ডিএনএ ৰেপ্লিকেশন আৰম্ভ হ'ব মনত ৰাখিবা তো ডিএনএ অরি রিজন বা অরিজিন অফ ৰেপ্লিকেশন হেনেকুৱা এটা সাইট বা হেনেকুৱা এটা সিকোয়েন্স ইন দা ডিএনএ ফ্ৰম হোয়ার ডিএনএ ৰেপ্লিকেশন স্টার্ট বুঝি পাইছে তো ডিএনএ রেপ্লিকেশন স্টার্টস হয় তো আরম্ভ হয় তো ইয়াৰ পৰা ইয়াতে যেটো অৰি ৰিজন আছে গতিকে তেনেহলে ইয়াৰ পৰা আৰম্ভ হ'ব মনত ৰাখিবা আৰু ইন্টারেস্টিংলি ইন ব্যাকটেরিয়াল ডিএনএ ব্যাকটেরিয়াল or viral DNA have only one ORI region so অকল এটাই অরি রিজন থাকে সো ব্যাকটেরিয়াল আর ভাইরাল ডিএনএ কেইটা থাকে হ্যাভ অনলি ওয়ান অরি রিজন কেইটা অরি রিজন থাকে এটাই অরি রিজন থাকে কারণ ইয়াত আর বেশি অরি রিজন থাকার দরকারই নাই কারণ ইয়ার পর ডিএনএ রেপ্লিকেশন ইয়াতে অরি সিকোয়েন্স আছে ইয়ার পর ডিএনএ রেপ্লিকেশন আরম্ভ হয় আর ডিএনএ রেপ্লিকেশন ইয়াতে হি শেষ হ'ব বুঝি পাইছে তো কিন্তু ইন ইউক্যারিওটিক ডিএনএ এই অরি রিজন যার পর নাকি রেপ্লিকেশনটা আরম্ভ হব অরিজিন অফ রেপ্লিকেশন যার পর রেপ্লিকেশনটা আরম্ভ হব সেইখিনি ঠাই ইউক্যারিওটিক ডিএনএ যেহেতু বহুত ডাঙৰ সো সেই কারণে ইয়ার অরি রিজনটো ঠায়ে ঠায়ে থাকিব পাৰে ইয়াত এটা অরি রিজন থাকিব পাৰে ইয়াত এটা অরি রিজন অরিজিন অফ রেপ্লিকেশন থাকিব পাৰে ইয়াত এটা অরিজিন অফ রেপ্লিকেশন থাকিব পাৰে সো ডিফারেন্ট অরি রিজন can be found in the eukaryotic DNA so just imagine this is a eukaryotic DNA so that means different so many multiple ori sequence so yak ko hobo multiple ori region or sequence multiple ori sequence so multiple ori sequence kot thake multiple ori sequence eukaryote thake kintu only one ori sequence kot thake in prokaryotes monot rakhiba this is the important things so these two things is important তেনেহলে বুজিলা সো কি থাকিব স্টেপস ইন ডিএনএ ৰেপ্লিকেশনৰ মেইন বস্তু কি অৰিজিন অফ ৰেপ্লিকেশন থাকিব লাগিব যাৰ পৰা নেকি ৰেপ্লিকেশনটো স্টাৰ্ট হ'ব আৰম্ভ হ'ব ক্লিয়াৰ অৰিজিন অফ ৰেপ্লিকেশন আর দা সিকোয়েন্স অফ ডিএনএ ফ্রম হোয়ার the DNA replication used to start বুঝি পাইছে তো কোৰ পৰা আৰম্ভ হ'ব অৰিজিন অফ ৰেপ্লিকেশনৰ পৰা আৰম্ভ হ'ব তো ইয়াত যদি অৰি ৰিজনটো আছে সিকোয়েন্স আছে তেনেহলে ইয়াৰ পৰা ডিএনএ ৰেপ্লিকেশন আৰম্ভ হ'ব ইয়াত যদি অৰি সিকোয়েন্স আছে তেনেহলে ইয়াৰ পৰা ডিএনএ ৰেপ্লিকেশন আৰম্ভ হ'ব ক্লিয়াৰ এইটো বস্তু মনত ৰাখিবা আৰু ইউক্যারিওটত মাল্টিপল অরি সিকোয়েন্স থাকে কিন্তু প্রোক্যারিওটত অনলি ওয়ান অরি সিকোয়েন্স থাকে ওকে ডিয়ার স্টুডেন্ট সো এটা স্টেপ গল origin of replication jor pora neki replication arambho hobo number 2 I think it is activation of ribonucleotides activation of dideoxy so activation of deoxyribonucleotides so ribonucleotides তোমালোকে কি পাইছিলা so এটো পাইছিলা কি DMP DCMP DGMP DTMP এই কেইটা হল
ডিঅক্সিৰাইবোনিউক্লিঅটাইডছ যেটোক এক্টিভেশ্যন কৰা জৰুৰী সো এইটো এক্টিভেশ্যন কেনেকৈ কৰা হ'ব সো ইয়াত এক্টিভেশ্যন কৰাৰ কাৰণে সো ইয়াত কি কৰিব ডিএএমপি এটো এএমপি মানে কি সো ডি মানে ডিঅক্সি এ মানে কি এডিনাইন বা এডিনোসাইন মনোফসফেট ইয়াক কোৱা হ'ব এডিনোসাইন মনোফসফেট সি মানে সাইটিডাইন মনোফসফেট জি মানে গুয়ানোসাইন মনোফসফেট টি মানে থাইমিডাইন মনোফসফেট সো ইয়াত এইবিলাক মনোফসফেট কি হ'ব এই মনোফসফেট বিলাক টোটালি কি লৈ ৰূপান্তৰিত হ'ব লাগিব ট্ৰাইফসফেট লৈকে ৰূপান্তৰিত এক্টিভেশ্যন হ'ব লাগিব সো ফৰ দ্য এক্টিভেশ্যন ইউ নিড 2H3PO4 and there will be an enzyme. It is an enzymatic process, so yet enzyme lagibo phosphorylase. Yes, phosphorylase. So this enzyme is required to activate this AMP to DATP. তাহলে ডি এডিনোসাইন মনোফসফেট আছিলে আৰু হেইটক কি কৰা হল ফসফেটৰ লগতে ফসফোরিলেজ এনজাইমৰ দ্বাৰা এক্টিভেশ্যন কৰা হল এক্টিভেশ্যন কৰি মনোফসফেটক বনোৱা হল কি ট্ৰাইফসফেট মনোফসফেটক কি বনোৱা হল ট্ৰাইফসফেট এইটক এনেকুৱা কই তোমালোকে এই বস্তুটো ইমানে বুজাৰ দৰকাৰ নাই এনসিআরটিৰ কাৰণে তথাপিও বুজি লোৱা যে জাস্ট एक्टिवेशन ऑफ डीऑक्सीराइबोन्यूक्लियोटाइड्स जरूरी है भाई सो ये जरूरी है क्योंकि ये अगर स्टैंड है यहाँ अगर टी है न्यूक्लियोटाइड यहाँ अगर जी है तो यहाँ क्या इसमें क्या आएगा इसमें टी आएगा सो यार लगत टी आहिबो और ए टीर लगत आहिबो ए तो ए टी जे आहिबो हेतु एक्टिवेशन হ'ব লাগিব না हेतु कियो एने कि साइटोप्लाज्মৰ পৰা আহিব মনত ৰাখিবা দিস ডিঅক্সিৰাইবোনিউক্লিয়োটাইড বিলাক কোত থাকে এবিলাকক আমাৰ সেলৰ সাইটোসলত থাকে সাইটোপ্লাজমত থাকে তো এইবিলাক বহুত আছে কি আছে এই চাৰিটা প্ৰকাৰ ভৰ্তি হৈ আছে সেলৰ নিউক্লিয় কো সাইটোসলত বলে কি কয় নিউক্লিওপ্লাজমত নিউক্লিওপ্লাজম মানে কি নিউক্লিয়াছৰ ভিতৰত থকা সাইটোপ্লাজম সো নিউক্লিয়াছৰ ভিতৰত থকা যেখিনি প্লাজমিক মেটেৰিয়েল আছে সেইখিনি নিউক্লিওপ্লাজম বুলি কোৱা হয় সো সেই নিউক্লিওপ্লাজমৰ ভিতৰত এই ডিঅক্সিৰাইবোনিউক্লিয়োটাইড বিলাক ভৰ্তি হৈ আছে কাৰণ এইবিলাকে ৰেপ্লিকেশনত ভাগ ল'ব আৰু ৰেপ্লিকেশন প্ৰসেছটো কোত হয় নিউক্লিয়াছৰ ভিতৰত হয় সেই কাৰণে ডিএএমপি ডিসিএমপি ডিজিএমপি আৰু ডিটিএমপি এইবিলাক ডিঅক্সিৰাইবোনিউক্লিয়োটাইড ভৰ্তি হৈ আছে নিউক্লিয়াছৰ ভিতৰত কিন্তু সেইবিলাক কিয় আহি জোৰা লাগিব ইয়া যদি জি ইয়াৰ লগত আহি সি কিয় জোৰা লাগিব তো এই বস্তুটো এক্টিভেটেড হ'ব লাগিব মনত ৰাখিবা কিন্তু যেতিয়া নিউক্লিয়াছত থাকে হি যেতিয়া মনোফসফেট হিচাপে থাকে তাক ট্ৰাইফসফেট হিচাপে এক্টিভেট কৰিব লাগে সো ইট ইজ এ এনজাইমেটিক প্ৰসেছ দ্য এনজাইম ইজ একচুয়ালি ৰিকোয়াৰ্ড ফসফোরিলেজ সো এই ফসফোরিলেজ এনজাইমে ফসফেট এএমপি কি কৰে ইয়াত ফসফেট এড কৰায় সোয়া কেনেকৈ সোয়া ইয়াত PO4 আছে সো ইয়াত তাৰ মানে 2 লিখিছো মানে কি ইয়াত দুটা ফসফেট সো এই ফসফেট এই মনৰ লগত দুটা ফসফেট লগ লাগি হৈ যায় ট্রাইফসফেট ক্লিয়ার সো এই ট্রাইফসফেট এই এটিপি ইয়াতে এই টি লগোৱাতে হেল্প কৰিব বুজি পাইছে এক্টিভেশ্যন হ'ব সো এই এক্টিভেশ্যন অফ ডিঅক্সিৰাইবোনিউক্লিয়োটাইড ইজ ৰিকোয়াৰ্ড এনে তো নিউক্লিয়াছৰ ভিতৰত একটা মনোফসফেট হিচাপে থাকে কিন্তু তাক এক্টিভেট কৰিব লাগে সো এক্টিভেট কৰাটো জৰুৰী সেই কাৰণে হেতু আলোচনা কৰি ললো তো সাধাৰণতে এনসিআরটিত এটোৰ ডিটেইলছ ইমান নাই তো এক্টিভেশ্যন কি এইবিলাক একো প্ৰবলেম নাই কিন্তু এইটো নজনাকৈ কেনেকৈ বুজিম যে কেনেকৈ ই আহি আৰু সিধাই আহি ডিএনএ ৰেপ্লিকেশনত ভাগ ল'ব সো এক্সপোজাৰ অফ পেৰেন্টাল ডিএনএ ষ্ট্ৰেন্ড আৰু এটা এক্সপোজাৰ অফ পেৰেন্টাল ডিএনএ ষ্ট্ৰেন্ড এক্সপোজাৰ মানে কি ডিএনএ তো এনেকুৱা আছিল না এইটো চোৱা ডিএনএ তো এনেকুৱা আছিল এই ডিএনএ টক এইটো খুলি দিব লাগে কেনেকুৱাকৈ এইফালে ষ্ট্ৰেন্ড এটা এনেকুৱা খুলি দিব লাগে সো এই খুলি দিয়াৰ কাৰণে এই হাইড্ৰোজেন বন্ডবিলাক ভাঙিব লাগিব তো হাইড্ৰোজেন বন্ডবিলাক কোনে ভাঙিব হেলিকেজ এনজাইম এই যে হেলিকেজ এনজাইম দৰকাৰী হৈ গল বুজি পাইছে তো হেলিকেজ এনজাইমে কি কৰিব হাইড্ৰোজেন বন্ডবিলাক ভাঙিব হেলিকেজ এনজাইমে হাইড্ৰোজেন বন্ডছবিলাক ব্ৰেক কৰিব সো কি কৰিব ব্ৰেক কৰিব ভাঙিব হা সো হাইড্ৰোজেন বিলাক বন্ড বিলাক যেতিয়া ভাঙি দিব তেতিয়া কি হ'ব ডিএনএ তো এনেকুৱাকৈ বন্ড বিলাক খুলি যাব আৰু এনেকুৱাকৈ আৰু সিধা কৰিব কোনে এই সিধা কৰাৰ দায়িত্বত কোনে আছিল মনত আছে টপ আইসোমাৰেজ এটোক ইংলিশত কোৱা হয় তো ৰিলিজ দা টেনশন তোমাৰ আগৰ ভিডিওত আলোচনা কৰা হৈছে আইসোমাৰেজ
তো এই যে টেনশন যে আছে এই যে পাক লগাই আছে যে ডিএনএ তো পুরা টেনশন আছে এই টেনশনখিনি আঁতৰ কৰাই দিব কোনে টপোআইসোমারেজে এখানে টেনশন আঁতৰ কৰাই দি সিধা কৰি দিব সো সিধা হৈ গৈছে আৰু ওয়াই শেপড ফর্ক হৈ গৈছে তেনেহলে এই ডিএনএটক হাইড্রোজেন বন্ডবিলাক ভাঙাৰ কাৰণে কোনটো এনজাইম লাগিব হেলিকেজ এনজাইম আৰু ডিএনএৰ কয়েলিং টেনশনটো দূৰ কৰাৰ কাৰণে কোনটো এনজাইম লাগিব টপোআইসোমারেজ এনজাইম সো এই দুটা এনজাইমে কৰে কি exposure of parental DNA strand so parental DNA strand কোনটো এইটো parental DNA strand তো কেইটা স্ট্র্যান্ড আছে ইয়াতে দুটা স্ট্র্যান্ড আছে এই দুটা এটা তো প্যারেন্টাল ডিএনএ স্ট্র্যান্ড তো এনেকুৱা কয়েল হৈ থাকে না তো সেই কয়েলটো টেনশনটো দূৰ কৰা আৰু কয়েলটো ভাঙি দুটা স্ট্র্যান্ডত ভাগ কৰা এইটো এটা স্ট্র্যান্ডত ভাগ কৰি দিয়াৰ দায়িত্ব এইটো দৰকাৰ কোনে কৰিছে এইটো হেলিকেজ আৰু টপোআইসোমারেজে কৰিছে আৰু এইটো পইণ্টৰ আন্ডাৰত আলোচনা কৰিলো এক্সপোজাৰ মানে খুলি দিয়া দেখুৱা অফ প্যারেন্টাল ডিএনএ স্ট্র্যান্ড ক্লিয়াৰ তো এক্সপোজার প্যারেন্টাল ডিএনএ স্ট্র্যান্ডত এক্সপোজার করার কারণে কোন এনজাইম দায়ী হল হেলিকেজ এন্ড টপোআইসোমারেজ নাম্বার 4 এতিয়া যেতিয়াই আমি খুলি পেলাই দিম লগে লগে কি হ'ব ফর্মেশন অফ ডিএনএ প্রাইমার আরম্ভ হৈ যাব ডিএনএ প্রাইমার ফর্মেশন অফ আরএনএ প্রাইমার ফর্মেশন অফ আরএনএ প্রাইমার একচুয়ালি মই যেতিয়া প্রসেসত যাম তেতিয়া বুজাই দিম তো আরএনএ প্রাইমার এটা ফর্মেশন হ'ব 4 to 12 নিউক্লিওটাইড যুক্ত এটা স্মল আরএনএ ফ্র্যাগমেন্ট তৈরি হ'ব আরএনএ মলিকুলার দরকার আছে 4 to 12 নিউক্লিওটাইডস লং স্মল আরএনএ ফ্র্যাগমেন্টসৰ দরকার হ'ব যেতিয়া ডিএনএটো কি কৰিব ৰেপ্লিকেশন কৰা আৰম্ভ কৰিব সো 5 নম্বৰ যেতিয়া এনেকুৱা আরএনএ ফর্মেশন হৈ যাব লগে লগে বেস পেয়ারিং আৰম্ভ হৈ যাব মানে পলিমারাইজেশন বেস পেয়ারিং বা পলিমারাইজেশন স্টার্ট হব বেস পেয়ারিং আরম্ভ হৈ যাব নাইবা পলিমারাইজেশন আরম্ভ হৈ যাব তো এইটো হল মেইন কাম এইটোৰ কাৰণে এটা ৰেডি হোৱাতে লাগিল দিস ইজ একচুয়ালি মেইন ফাংশন বেস পেয়ারিং আরম্ভ হৈ যাব পলিমারাইজেশন আরম্ভ হ'ব এই বেস পেয়ারিং বা পলিমারাইজেশন কোনি কৰিব ডিএনএ পলিমারেজ কোনে কৰিব এটো ডিএনএ পলিমারেজ এনজাইমে কৰিব ডিএনএ পলিমারেজ এনজাইমে কৰিব মনত পৰে সো বেস পেয়ারিং কোনে কৰিব ডিএনএ পলিমারেজ এনজাইম কৰিব দিস ইজ দ্য মেইন এনজাইম ইনভলভড ইন দ্য ডিএনএ ৰেপ্লিকেশন প্ৰসেস ইয়াৰ আগৰ ভিডিঅত এটোৰ বিষয়ে আলোচনা কৰা হৈছে ওকে সো এতিয়া দ্য ফাইনাল থিংস ডিএনএ বেস পেয়ারিং যেতিয়া হৈ যাব তেতিয়া আৰু কি থাকিব নিউ ডিএনএ স্ট্র্যান্ড ফর্মেশন হ'ব নিউ ডিএনএ স্ট্র্যান্ড ফর্মেশন this is the last one new DNA strand formation hobo so notun DNA strand to toyar hobo aro hoi gol amar etia final one so amar notun DNA strand toyar hoi gol aro toyar hoi joa mane so toyar hoi gol mane etia amar ki hoi gol notun DNA hoi gol aro DNA replication amar hoi gol so DNA replication ten hole total 1 to 6 step or dorkar ei 6 step of DNA replication to hoy to origin of replication pora DNA replication to arambo hoy activation of a deoxyribonucleotide activation of deoxyribonucleotide that means D ATP pora D AMP pora D ATP hoy D GMP pora D GTP hoy tar mane activation of deoxyribonucleotides hoy exposure of parental DNA to khuli jay eneko Y shape hoy so formation of RNA primer eta RNA primer formation hoy add hoy base pairing start hoy jay by polymerization ba base pairing mane polymerization start hoy by RNA polymerase enzyme aro pisote new DNA strand formation hoy ene koi ei 6টা স্টেজত এই 6টা different স্টেজত কি হয় ডিএনএ ৰেপ্লিকেশন প্ৰসেসটো চলে ক্লিয়ার সো আমি এতিয়া এই গুটেই প্ৰসেসটো পিকচাৰত উঠাম আমি পিকচাৰৰ দ্বাৰা দেখাই দিম যে কেনেকৈ হয় ক্লিয়ার সো এতিয়া আমি যেটো পিকচার আঁকিম সেই পিকচারটো ডিএনএ ৰেপ্লিকেশন ফর্ক টপিকৰ আন্ডাৰত পৰিব সো ৰেপ্লিকেশন ফর্ক কি পিকচাৰতে আমি গম পাই যাম
ওকে লেটস গেট টু দ্য টপিক ক'ব তোমালোকৰ এটা এনেকুৱা ধাৰণা গজে যে এই ৰেপ্লিকেশ্যন প্ৰচেছটো কিমান কমপ্লেক্স আৰু কিমান স্পীডত হয় সো তোমালোকে জানা ই কলাই এটা সিঙ্গেল সেলড এটা ব্যাকটেৰিয়া এস্কেৰিয়া খোলাই সো ইয়াৰ টোটাল কিমান বেছ পেয়াৰ কিমান আছিল 4.6 ইনটু 10 টু দি পাৱাৰ আই থিংক 6 yes 6 বেছ পেয়াৰ ইজ ইট ট্ৰু 4.6 into 10 to the power 6 base pair yes so iman base pair kot ase e coli dna ase so this is the total base pair in the e coli dna so ei total e coli dna ei base pair pora notun hubuhu dna hote so dhora eito asil eito dna aru eito dna pora notun dna to copy hote kiman hoy lage jana total 18 minute lage কিমান মিনিট লাগে 18 মিনিট লাগে সো তার মানে 4.6 into 10 to the power 6 বেস পেয়ার ইমান বেস পেয়াৰৰ পৰা নতুন ডিএনএ হতে সময় লাগে 18 মিনিট তেনেহলে ই কৰাচোন 18 মিনিটক ভাগ কৰা 4 into 4.6 into 10 to the power 6 বেস পেয়ার তেনেহলে কিমান आंसर ওলাব এক্সপ্লিটলি 2000 বেস পেয়ার পার সেকেন্ড কিমান স্পিড জাস্ট ইউ ইমাজিন 200 বেস পেয়ার পার সেকেন্ডত সিনথেসিস হব জাস্ট ইউ ইমাজিন ইয়াতকৈ ফাস্ট প্রসেস পৃথিবীত কিবা আছে জানো মই না জানো তো তেনেহলে ডিএনএ ৰেপ্লিকেশন প্রসেস ইজ ভেরি ফাস্ট প্রসেস ডিএনএ ৰেপ্লিকেশন প্রসেস ইজ এ very fast process really very fast so in E. coli DNA it is 2000 base pair actually synthesized per second are you clear so just you see iman base pair banaote lage 18 minute oti notun DNA banai lobo pare that means 200 base pair to hoboi hisab korile so it's a very fast process it can synthesize 2000 base pair per second so etia process to iman fast so ভুল নহয় তথাপি সো ভুল হলে হে ইৰৰটো কাৰেকশন কৰাৰ কাৰণে বেলেগ ডিএনএ ৰেপ্লিকেশন আছে ইয়াৰ আগৰ ভিডিওত কৈছো নহয় সো বেলেগ ডিএনএ পলিমাৰেজ এনজাইমে কি কৰে ৰিপেয়াৰ কৰে কাৰেকশন কৰে প্রুফ রিডিং কৰে যেনেকুৱা ডিএনএ পলিমাৰেজ 1 ফৰ প্রুফ রিডিং ইন দা প্ৰক্যাৰিঅটিক ডিএনএ ৰেপ্লিকেশন সো এতিয়া সোৱা ডিএনএ ৰেপ্লিকেশন হয় কেনেকৈ মই ইয়াত থকা গুটেকেটা এনজাইম এতিয়া ইয়াতে ইউজ কৰিম কাৰ কি ফাংশন তোমালোকে তো গমেই পাইছা তো ফাংশন ওয়াইজ যাও তো মই ডিএনএ তো ব্ল্যাক কালারেৰে আকাৰ চেষ্টা কৰো ভালে লাগিব ব্ল্যাক কালার দেখাও যায় সো এই যে ডিএনএ মোৰ নিচিনা কৈ আকিবাৰ চেষ্টা কৰিবা এই যে সিধা কৰি দিছো ইফালে আকো ইয়াৰ লগত ডিএনএ ইয়াত সিধা কৰি দিছো সোৱা মোৰ ষ্টাইলত তোমালোকে আকিবা দেখিবা যে ইয়াত বহুত তথ্য তোমালোকে জানিব পাৰিবা এনেকৈ আকিলে সোৱা ইয়াতে মনত ৰাখিবা এইটো যেটো গৈছে এইটো ইয়াতে তোমালোকে 3 প্ৰাইম দি লবা বুজি পাইছা তো 3 প্ৰাইম দি লবা তেনেহলে তোমালোকৰ আৰু ভুল নহব সো এইটো যদি 3 হয় তেনেহলে ইয়াৰ মাথাটো কি হ'ব ইয়াৰ মাথাটো হ'ব 5 আৰু ইয়াৰ মাথাটো যদি 5 হয় তেনেহলে এইটো হ'ব 3 প্ৰাইম are you clear আৰু এইটো যদি 3 তেনেহলে এইটো 3 তেনেহলে ডেফিনেটলি এইটো 5 প্ৰাইম clear so 3 3 3 3 3 5 so এটো কেনেকৈ হল এই ডিএনএ টো এনেকৈ ডিএনএ স্ট্ৰান্ড টো খুলি গল কেনেকৈ খুলি যোৱাৰ পিছত কাৰ হাত আছে মই বেস পেয়াৰ ব্লক দি দিছো 1 2 3 4 1 2 3 4 1 2 3 sorry আৰু ইয়াত বেস পেয়াৰ ব্লক কাটি গৈছে কোনোবাই তো ইয়াত হাইড্ৰোজেন বন্ড ব্লক ভাঙি দিছে 1 2 3 4 5 6 7 8 9 10 11 1 2 3 4 5 6 7 8 9 10 11 তেনেহলে গুটে কেটা বেস পেয়াৰ এনেকৈ কোনোবাই ভাঙি দিছে তো ভাঙি দিয়াৰ পিছতো ইয়াতে কি হৈছে ইয়াত আমি আকিব পাৰো ইচ্ছা কৰিলে এইবিলাকত আমি বেস পেয়াৰ আকিব পাৰো সৰুকৈ আকি দিও A T G C C G C T A A T
আমি সৰি বেছ পেয়াৰবিলাক আঁকি দিলোঁ দেখা ধুনীয়া লাগিব এতিয়া চোৱাচোন এই বেছ পেয়াৰ যদি আঁকিব পাৰিছোঁ তেনেহ'লে ইয়াৰ কমপ্লিমেণ্টাৰী বেছ পেয়াৰ আঁকিব পাৰিম না নাই ইজি কাৰণ এৰ অপজিটত কি থাকিব টি আছিলে টিৰ অপজিটত আছিলে এ জি চি চি থাকিলে জি চি থাকিলে জি জি থাকিলে চি জি টি থাকিলে এ হ'ব আৰু এ থাকিলে হ'ব টি টি আৰু এ ওকে চোৱা কিমান ধুনীয়া ডিএনএ হৈ গ'ল সো এই ডিএনএটা খুলিল কোনে সেইটো এটা এনজাইমে খুলিলে তো মই সেই এনজাইমটো মই ৰেড কালাৰেৰে ইয়াত আঁকি দিছোঁ আঁকি এনেকৈ দি দিছোঁ কি হেলিকেজ হেলিকেজ তো হেলিকেজ এনজাইমে মই কাৰ্সাৰ ইফালে দিছোঁ কাৰ্সাৰৰ ইফালৰ দ্বাৰা বুজাব খুজিছোঁ যে হাইড্ৰজেন বণ্ডবিলাক ভাঙিছে এইফালে হেলিকেজ এনজাইমে হাইড্ৰজেন বণ্ডবিলাক এইফালে ব্ৰেক কৰিছে ক্লিয়াৰ এতিয়া চোৱা ইফালে এই যে কয়েল যেটো কয়েলিং টেনশন যেটো এই যে কয়েলটো যে হৈ আছে ডিএনএটো এই কয়েলিং টেনশনটো কোনে দূৰ কৰিছে তো ইয়াত কয়েলিং টেনশন দূৰ কৰাৰ কাৰণে আৰু এটা এনজাইম আছে তো কয়েলিং টেনশন কোনটো এনজাইমে দূৰ কৰিছে কোৱা হেটো মনত পৰে হেটো এনজাইমৰ নাম কি তো হেটো এনজাইমৰ নাম হল টপো আইসোমারেজ আৰু ক্লিয়াৰ সো টপো আইসোমারেজ কি কৰিছে এই কয়েলটো কয়েলিং টেনশনটো মুক্ত কৰি দিছে কয়েলিং টেনশনটো পৰা আতৰাই দিছে ক্লিয়াৰ এতিয়া চোৱা ইয়াৰ এইটো হল এইটো পুৰা এইটো ডিএনএটো ইয়াক কোৱা হয় প্যারেন্টাল ডুপ্লেক্স বা প্যারেন্টাল টেমপ্লেট সো ইয়াতো এইটো এই দুটা টেমপ্লেট হিচাপে ইউজ হ'ব তো এইটো এটা টেমপ্লেট এইটো এটা টেমপ্লেট তো এইটো টেমপ্লেটক কোৱা হয় লিডিং স্ট্যান্ড আৰু এইটো স্ট্যান্ডক কোৱা হয় ল্যাগিং স্ট্যান্ড কিয় কোৱা হয় অলপ পিছতে পাই যাম সো এইটো কোৱা হয় লিডিং স্ট্যান্ড এইটো কোৱা হয় ল্যাগিং স্ট্যান্ড তো লিডিং স্ট্যান্ডত প্ৰথমে দুটা এনজাইমৰ কাম কিন্তু হেক মোৰ হেলিকেজ এনজাইমৰ কাম হল ডিএনএ বণ্ডবিলাক ভাঙি দুটা পৃথক কৰি দিছে দুটা স্ট্যান্ডক সেপাৰেট কৰি দিছে ইফালে টপো আইসোমারেজে ইয়াৰ থকা কয়েলিং টেনশনটো মুক্ত কৰি দি ডিএনএটোক সিধা কৰি দিছে আৰু হোৱাৰ ফলত এনেকুৱা কিয় লাগিছে যে এটো ওয়ার নিচিনা হৈ গৈছে হা কেনেকুৱা শেপ হৈ গৈছে সো ওয়ার নিচিনা এটা শেপ হৈ গৈছে সোৱা এনেকুৱা শেপ হৈ গৈছে ওয়ার নিচিনা সো যেহেতু ওয়ার নিচিনা এনেকুৱা শেপ হৈ গৈছে সেই কাৰণে ইয়াক ওয়াই বা ফর্কৰ নিচিনা বুলি দেখা যায় ফর্ক মানে কি কাটা চামচ তোমালোকে কাটা চামচ খোৱা নাই এই যে কাটা চামচ ফর্ক মানে কাটা চামচ বা চামচ তো ফর্কৰ নিচিনা হৈ গৈছে সেই কাৰণে ইয়াক কোৱা হয় ৰেপ্লিকেশন ফর্ক যেতিয়া ৰেপ্লিকেশনটো এনেকুৱাকৈ ফর্ক তৈয়াৰ কৰে ফর্কৰ নিচিনা ষ্ট্ৰাকচাৰ তৈয়াৰ কৰে ওয়াইৰ নিচিনা শেপ তৈয়াৰ কৰে তেতিয়া তাক কোৱা হয় ৰেপ্লিকেশন ফর্ক সো মই যেটো এতিয়া আঁকি আছো এটো আসলে ৰেপ্লিকেশন ফর্ক আঁকি আছো যত ৰেপ্লিকেশন প্ৰসেসটো চলি আছে যত নেকি টপো আইসোমারেজৰ কাম শেষ হৈছে আৰু হেলিকেজৰ কাম মোটামুটি শেষ হৈছে এতিয়া বাকি থাকি গল বাকি এনজাইম কেটা চাও এতিয়া বাকি এনজাইম কেটা কত কি কাম কৰে চাও টপো আইসোমারেজৰ কাম শেষ হেলিকেজৰ কাম শেষ হেলিকেজে ডিএনএ স্ট্যান্ডৰ হাইড্রোজেন বন্ডবিলাক ভাঙিছে আৰু লগতে টপো আইসোমারেজে কয়েলিং টেনশনটো দূৰ কৰিছে সিধা কৰি দিছে ডিএনএটোক এতিয়া চোৱা নতুন স্ট্যান্ড বনোৱাৰ সময় আহি গল সো নতুন স্ট্যান্ড কোড বনাবা সো নতুন স্ট্যান্ড বনাম মই এইফালে দি এইটোৰ লগতে সো ইয়াতে নতুন স্ট্যান্ড বনোৱাৰ ঠিক আগতে ইয়াতে এটা প্ৰাইমাৰ এড হ'ব যদি দেখা যায় ইয়াত সোৱা মই ৰেড কালাৰ দি বুজাব খুজিছো দিস ইজ আরএনএ প্ৰাইমাৰ আরএনএ এইটো এটা আরএনএ প্ৰাইমাৰ তো এই আরএনএ প্ৰাইমাৰটো একচুয়ালি স্মল সিকুয়েন্স অফ আরএনএ বেসেস তাতে কি থাকিব পাৰে 4 to 12 আরএনএ বেস থাকিব পাৰে আৰু এই আরএনএ বেসৰ এই সিঙ্গেল সিকুয়েন্সটো আহি ইয়াতে লগ লাগে সো টি থাকিলে ইয়াতে ইউ এ থাকিলে টি এ থাকিলে টি সরি আরএনএ থাকিব ইউ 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 এনেকুৱা বেসেস আহি ইয়াত আহি এটা সৰু সিকুয়েন্স এটা লগ লাগি যাব আৰু হেটো যেতিয়ালৈকে আহি লগ না লাগিব তেতিয়ালৈকে মনত ৰাখিবা এই ডিএনএ পলিমাৰেজে ইয়াৰ পৰা সিনথেসিস কৰিব নোৱাৰে ডিএনএ পলিমাৰেজ যদি ইয়াৰ পৰা সিনথেসিস কৰিব বিচাৰে তেনেহলে হি ক্যান নট স্টার্ট এলোন সো আরএনএ প্ৰাইমাৰ ৰিকোয়ার্ড তো হে আরএনএ প্ৰাইমাৰটো এড কৰাৰ কাৰণে কি লাগিব এটা এনজাইম লাগিব কি এনজাইম হেটোৰ নাম কি প্ৰাইমেজ
কি এনজাইমটোৰ নাম প্ৰাইমেছ তো মই আৰু এটা এনজাইমৰ নাম শেষ কৰিলোঁ কাম তো প্ৰাইমেছ এনজাইমৰ কাম কি RNA প্ৰাইমাৰ এড কৰা কোনফালে এড কৰা লিডিং ষ্ট্ৰেণ্ডত প্ৰথমে এড কৰা সো ফাৰ্ষ্টত ইয়াতে এড হয় সো এতিয়া যেতিয়া এইটো এড হৈ যাব লগে লগে সিনথেসিস আৰম্ভ হৈ যাব কি সিনথেসিস আৰম্ভ হৈ যাব DNA সিনথেসিস আৰম্ভ হৈ যাব সোৱা এতিয়া DNA সিনথেসিস আৰম্ভ কৰো সো ইয়াতে সোৱা সো ধৰা ইয়াৰ পৰা আকৌ RNA টো অলপ দূৰত আকিলো RNA প্ৰাইমাৰ ইয়াতে আছিল এতিয়া ইয়াৰ পৰা ইয়ালৈকে সৰি তো আকিলো টিৰ লগত A এৰ লগত T এৰ লগত T A জিৰ লগত C C G G C A ইফালে না লাগে সো এই সোৱা ইফালে এনেকৈ এই ফালৰ পৰা এই ফালে DNA টো তৈয়াৰ হৈছে সোৱা নতুন ষ্ট্ৰেণ্ডটো কোন ফালে এই ফালৰ পৰা এই ফালে সোৱা তো কোন ফালে তেনৰে ডাইৰেকশন এইটো ডাইৰেকশনক কি বুলি কবা ডাইৰেকশনটো লিখাৰ কাৰণে ক'ব লাগিব এইটো যদি 3 আছিল তেনেহলে এইটো হ'ব 5 আৰু এইটো হ'ব 3 ক্লিয়াৰ সো তেনেহলে মনত ৰাখিবা কোনটো ডাইৰেকশনত তেনেহলে দৌৰিলে 5 প্ৰাইম টু 3 প্ৰাইম ডাইৰেকশনত নতুন ষ্ট্ৰেণ্ডটো সিনথেসাইজ হল তো এই 5 প্ৰাইম টু 3 প্ৰাইম দিশত কাৰণ ইয়াত 3 আছে তেনেহলে তাৰ উল্টাত 5 থাকিবই তো 5 ৰ পৰা 3 ৰ ফালে নতুন DNA টো সিনথেসিস হৈ যাব আৰু ইফালে কাটি যাব এনেকুৱা খুলি যাব আৰু ইফালে সিনথেসিস হৈ গৈয়ে থাকিব সেই কাৰণে যেহেতু এইটোত সিনথেসিস হৈ গৈয়ে থাকে গতিকে এইটো কোৱা হয় লিডিং ষ্ট্ৰেণ্ড লিডিং মানে আগুৱাই যোৱা এইটোত আগুৱাই গৈয়ে থাকে এইটো চোৱা নতুন DNA টো ইয়াত ফৰ্মেশন হৈছে সো এতিয়া এই দুটা মিলি এটা DNA হৈ গৈছে না এতিয়া সোৱা এইটো এটা ষ্ট্ৰেণ্ড তেনেহলে দুটা মিলি DNA ডুপ্লেক্স তাৰ মানে DNA ডাবল হেলিক্স আকৌ এইটো এটা নতুন DNA হৈ গৈ আছে সো ইফালে এইটো খুলি গৈয়ে আছে হেলিকেজে কাটি গৈ আছে টপৱাইজে যে কয়েল টেনশন দূৰ কৰি আছে আৰু ইফালৰ পৰা এইটো নতুন DNA সিনথেসিস কৰি আছে তে ক'ব পাৰা স্যাৰ কোনে সিনথেসিস কৰি আছে এই A C G এইবিলাক কোনে লগাই আছে মনত ৰাখিবা এইটো লগাই আছে আৰু এটা এনজাইম তাৰ নাম হল মেইন এনজাইম তাক কোৱা হয় DNA পল আৰু হেটো কোড বহিছে এইটো ইয়াত বহিছে ইয়াত আছে তো আমি ইয়াত গ্ৰীন কালাৰ দি দিলো মনত ৰাখিবা ডাঙৰ কৰি দিলো এইটো এনজাইমৰ নাম তো এইটো তো এই গ্ৰীন কালাৰটো হল মেইন এনজাইম যাক কোৱা হয় কি কোৱা হয় মনত আছে তো এইটো হল মেইন এনজাইম ইয়াৰ নাম হল DNA পলিমাৰেজ মেইন এনজাইম যেটো DNA পলিমাৰেজে এই নতুন ষ্ট্ৰেণ্ডটো সিনথেসাইজ কৰি এই ফালে আগুৱাই আহি আছে এই DNA ইফালে গৈ আছে হিফালে এইটো আগুৱাই আহি নতুন DNA তৈয়াৰ কৰি আছে সো জিমান আগবাঢ়ি আছে DNA পলিমাৰেজ হিমান নতুন DNA সিনথেসাইজ হৈ গৈ আছে এইফালে গৈ আছে তো এই DNA টো এই ফালে আগবাঢ়ি আছে আৰু নতুন DNA টো এই ফালে সিনথেসিস হৈ আছে ক্লিয়াৰ তো তেনেহলে এই ফৰ্কটোৰ প্ৰগ্ৰেছন কোন ফালে এই ফালে তো আমি এনেকৈ দিব পাৰো So fork progression কি দিব পাৰো fork progression so progression মানে আগুৱাই যোৱা fork টো এই ফালে আগুৱাই গৈ আছে এই fork টো y টো এই ফালে আগুৱাই গৈ আছে so এই কাটে কাটছাৰ এই ফালে দিব progression এই ফালে তো এই ফালে DNA যিমান ডাঙৰ থাকক গোটেইখিনি DNA আৰু এইটো DNA লিডিং ষ্ট্ৰেণ্ড কিয় কোৱা হয়তে বুজিলা কাৰণ ইয়াত সদায় এনেকৈ লিডিং ওয়েত কি কৰে সদায় এটা কন্টিনিউয়াস ওয়েত কন্টিনিউয়াস ভাবে DNA সিনথেসিস হৈ থাকে তেনেহলে আমি অলৰেডি চাৰিটা এনজাইমৰ ব্যৱহাৰ গম পাইছো DNA পলিমাৰেজ মেইন এনজাইম যেটো নেকি এই নতুন এই যে মই এইটো কালাৰৰ যেটো ষ্ট্ৰেণ্ড ৰাখিছো হেটো হল নিউলি সিনথেসাইজ ষ্ট্ৰেণ্ড সো ব্ৰিঞ্জাল কালাৰ হেটো নতুন ষ্ট্ৰেণ্ড আৰু হেটো কোনে সিনথেসিস কৰি আছে এই গ্ৰীন কালাৰৰ যেটো মই ডট আকিছো হেটো DNA পলিমাৰেজ মেইন এনজাইম হেটো সিনথেসিস কৰি আছে কিন্তু আমি জানিব লাগিব যে কি নিউ ষ্ট্ৰেণ্ড সদায় 5 টু 3 প্ৰাইম ডাইৰেকশনত ফৰ্মেশন হয় আৰু RNA প্ৰাইমাৰ আৰু DNA পলিমাৰেজ সব অনলি 3 প্ৰাইম এন্ডত হে সিনথেসাইজ আৰম্ভ কৰিব পাৰে কিন্তু ইফালে তো 3 প্ৰাইম তো নাই ইয়াত দেখুন 5 প্ৰাইম তেনেহলে ইফালৰ পৰা তেনেহলে আৰম্ভ কৰিব নোৱাৰে DNA ৰেপ্লিকেশন ইফালৰ পৰা আৰম্ভ কৰিব নোৱাৰে কিয় নোৱাৰে because here it is 5 prime end because DNA replication actually
takes place in only one direction, that is only 5 prime to 3 prime. মই ইয়াত কার্সার দিয়ে লেখাই দিছো. So this is only one direction of যাব পারে DNA replication 5 prime to 3 prime. কিন্তু ইয়াত 3 আছিল গতিকে ইয়াত RNA primer এড হ'ব পাৰিছিল আৰু DNA polymerase ইয়াত এড হ'ব পাৰিছিল. তো primer তো মই red color দি অলপ তাতে ৰাখি দিছো. এইটো হল primer. কি primer? RNA primer. বুঝি গৈছা তো. তো সেই প্ৰাইমাৰটো এড ক'ত হ'ব? এই 3 প্ৰাইম এণ্ডত এড হ'ব. ডিএনএ পলিমাৰেজ ক'ত পৰা কাম কৰিব? এই 3 প্ৰাইম এণ্ডৰ পৰা কাম কৰিব। আৰু নতুন ডিএনএ সিনথেসিস কোনটো ডাইৰেকশনত হ'ব? 5 প্ৰাইম টু 3 প্ৰাইম ডাইৰেকশনত। ঝামেলা না? কিন্তু ইফালে তো 5, ইফালে তো 3 আছিল কাৰণে সেই 5 ৰ পৰা 3 লৈকে ডাইৰেকশনত যাব পাৰিছে। সেই কাৰণে লিডিং ওয়ে সিনথেসিস হৈ আছে। কিন্তু ইয়াত 5, গতিকে ইয়াৰ পৰা যদি ডিএনএ এটা যাব লাগে ইফালে সিনথেসিস হৈ, তেনেহলে হেইটো যাব লাগিব কি? এইটো 5 থাকিলে এইটো কি হ'ব? 3 5। তো এইটো তো উল্টা হৈ গল ইয়াৰ 3 5 ৰ ডাইৰেকশনত তো ডিএনএ ৰেপ্লিকেশন নকৰে। বুজি পাইছা? লিডিং নিউ স্ট্যান্ড সিনথেসাইজ নহয়। তেনেহলে কি হ'ব এতিয়া? উপায় কি? এতিয়া উপায় হল উল্টা ফালে সিনথেসিস হোৱা আৰম্ভ কৰিব। কাৰণ এটো যদি 5 হয় তেনেহলে এই ফালৰ পৰা সোৱা উল্টা ফালে নতুন ডিএনএ সিনথেসিস হোৱা আৰম্ভ কৰিব। তো নতুন ডিএনএ কাৰণে মই যেহেতু ব্ৰিঞ্জাল কালাৰ লৈছো, গতিকে উল্টা ফালে কেইটামান সিনথেসিস কৰি দেখাও। এই যে এটা, এই যে এটা, এনেকৈ। সো উল্টা ফালে যেতিয়া সিনথেসিস হোৱা আৰম্ভ কৰে তেতিয়া কি হয়? ঝামেলাটো যে টুকৰা টুকৰা হৈ সৃষ্টি হয় নতুন ডিএনএ। সো ইয়াতে এ, তেনেহলে টি, সি, জি, সি, ইয়াতে হ'ব সি, তেনেহলে জি, সি, টি, টি থাকিলে এ, এ আৰু টি। তো সোয়া ইয়াত 3টা ডিএনএ সৃষ্টি হৈছে আৰু 3টাৰে ডাইৰেকশন এনেকুৱা। ডাইৰেকশন কিন্তু ঠিকই থাকিব। সোয়া এটো 5 হল, এটো তেনেহলে হ'ব 3 5। সো 5 প্রাইম 3 প্রাইম। সোয়া ডাইরেকশন কিন্তু ঠিকই থাকিল 5 প্রাইম টু 3। এই যে সৰু টুকুৰা যেটো সৃষ্টি হৈছে ইয়াৰ 5 পাৱাৰ 3, এইটো এই টুকুৰাটো সৃষ্টি হৈছে এইটো 5 পাৱাৰ 3, এইটো যেটো সৃষ্টি হৈছে এইটো 5 প্রাইম টু 3 প্রাইম। সো তেনেহলে সৰু সৰু যিবিলাক টুকুৰা ডিএনএ সৃষ্টি হৈছে হেইটোত টুকুৰা টুকুৰা হৈয়ে সৃষ্টি হৈছে। সোৱা সেই কাৰণে ইয়াক কোৱা হয় ল্যাগিং স্ট্যান্ড, যত নেকি ডিএনএ ফ্ৰেগমেন্ট ওয়াইজ synthesis হয় because of these prime things, because of this that RNA primer cannot add in the 5 prime end, or DNA polymerase cannot synthesize new strand in the 5 prime from the 5 prime end, because DNA synthesis takes place only one direction, 5 prime to 3 prime. So that's why it is synthesizing in 5 prime to 3 prime direction. কিন্তু প্রবলেমটা কোথ হৈ গল যে এইবিল এনেকৈ সিনথেসিস হতে হতে টুকরা হ'ব লাগে আৰু টুকরা হৈ প্ৰত্যেক বাৰতে ইয়াত প্ৰাইমাৰ এড হৈছে, ইয়াতে প্ৰাইমাৰ এড হৈছে, ইয়াতে প্ৰাইমাৰ এড হৈছে, ইয়াতে প্ৰাইমাৰ এড হৈছে। তো আমি প্ৰাইমাৰ ইয়াতে এডিং, ইয়াতে এডিং, ইয়াতে এডিং দেখুৱা নাই, কাৰণ ইয়াত পিকচাৰটো ইমানে কমপ্লেক্স হৈ যাব পিছত। মনত ৰাখিবা এইবিলাক ডিএনএ সৰু সৰু টুকৰা ডিএনএ বিলাক সিনথেসাইজ হতে ইয়াতে প্ৰাইমাৰ এড হৈছে, ইয়াতে প্ৰাইমাৰ এড হৈছে, ইয়াতে প্ৰাইমাৰ এড হৈছে। যত প্ৰাইমাৰ এড হৈছে তাতে আহি ডিএনএ পলিমাৰেজ বহিছে আৰু অলপ ডিএনএ সিনথেসিস কৰিছে আৰু টুকৰা হৈ গৈছে। আকৌ নতুন ডিএনএ নতুন এটা আকৌ আৰম্ভ কৰিছে, নতুন প্ৰাইমাৰ আহি বহিছে, আকৌ ডিএনএ পলিমাৰেজ আহি বহিছে, আকৌ সৰু এটা টুকৰা সৃষ্টি কৰিছে, আকৌ টুকৰা হৈ গৈছে, আকৌ আৰএনএ পলিমাৰেজ আহি বহিছে, প্ৰাইমেজ আহি বহিছে, আকৌ ডিএনএ পলিমাৰেজ আহি বহিছে, আকৌ অলপ ডিএনএ তৈয়াৰ কৰিছে। এনেকৈ টুকৰা টুকৰা কৰি এইফালে গৈ থাকে। সেইকাৰণে যেহেতু ইয়াতে ডিসকণ্টিনিউৱাছ উইথ ডিএনএটো সিনথেসাইজ হৈ আছে, এইকাৰণে ইয়াক কোৱা হয় ল্যাগিং স্ট্যান্ড। এণ্ড হিয়াৰ দ্য ডিএনএ synthesis discontinuous, discontinuous. So ইয়াতে এটা মনত ৰাখিব, ইয়াত ডিসকণ্টিনিউয়াছ ভাৱে সৃষ্টি হৈছে, সো মেনি ফ্ৰেগমেন্টস তৈয়াৰ হৈছে। সেই ফ্ৰেগমেন্ট বিলাকক কোৱা হয়, এই ফ্ৰেগমেন্ট আৰু এই ফ্ৰেগমেন্টক কোৱা হয় ওকাজাকি ফ্ৰেগমেন্টস। কি ফ্ৰেগমেন্টস? ওকাজাকি fragments. This Okazaki fragment was discovered by Okazaki fragments bilakok Okazaki kiyo koa hoy? Because it was discovered by Reiji, R-E-I-J-I. Reiji, I think Japanese hobo. Reiji Okazaki namto enekoi lagese. Reiji Okazaki in I think 1968 ফলত ৰেইজি ওকাজাকিয়ে
কি কৰিছিল ওকাজাকি ফ্ৰেগমেন্টবিলাক এনেকুৱা যে টুকুৰা টুকুৰা হৈ ডিসকন্টিনিউয়াস ভাৱে সৃষ্টি হয় এইটো আৱিষ্কাৰ কৰিছিল আৰু তাৰ নামেৰেই এই টুকুৰাবিলাকক নামকৰণ কৰা হৈছে এই ফ্ৰেগমেন্টস বিলাকক নেমিং কৰা হৈছে আৰু নেমিং কৰি এই ফ্ৰেগমেন্টস বিলাকক ডিসকন্টিনিউয়াস ফ্ৰেগমেন্টস বিলাকক কি ওকাজাকিয়ে নাম দিয়া হৈছিল বিকজ ৰেইজি ওকাজাকি ওয়াজ ডিসকভাৰ্ড দ্যাট ফ্ৰেগমেন্টস ওকে ক্লিয়াৰ সো এতিয়া এই টুকুৰা টুকুৰা থাকিলে তো নহব না এনেকৈ থাকিলে তো ডিএনএ তো কমপ্লিশন নহব ডিএনএ টুকুৰা টুকুৰা হৈ থাকিব নোৱাৰে তেনেহলে কি হ'ব আৰু এটা এনজাইমে ইয়াত ইনভলভমেন্ট হ'ব আৰু এটা এনজাইম আহি ইয়াত কামত বহিব সেই এনজাইমটো মই কি কালাৰ দিও মোৰ ওচৰত কালাৰ হেখে দেখোন তথাপি আৰু এটা এই যে এইটো কালাৰ ইউজ কৰো এইটো কালাৰ ইউজ কৰো ডিএনএ লাইগেজ তো বাদ আছিল না তো ডিএনএ লাইগেজ তো ইয়াতে এনজাইমটো টুকুৰাৰ মাজত আহি বহিব এইটো সোৱা যত টুকুৰা হৈছে তাতে এই যে টুকুৰা হৈছে যত তাতে এইটো সোৱা সো যত যত টুকুৰা আছে তাতে তাতে বহিব কোনে বহিব ইট ইজ এন এনজাইম মই ইয়াতে টান মাৰিছো এইটো কোৱা হয় ডিএনএ লাইগেজ ডিএনএ লাইগেজ সো ডিএনএ লাইগেজ হল এনেকুৱা এটা এনজাইম বা উৎসেচক যিটোৱে নেকি এই ওকাজাকি ফ্ৰেগমেন্ট বিলাকক এডিং কৰিব জোৰা লগাব যেতিয়া ডিএনএ লাইগেজ ইয়াত বহিব যত যত টুকুৰা হৈছে তাত বহিব বহি কি কৰিব এই টুকুৰা বিলাকক জোৰা লগাই দিব যেতিয়া টুকুৰা বিলাক জোৰা লগাই দিব তেতিয়া আকৌ নতুন এটা ডিএনএ হৈ যাব দেখিছা কেনেকুৱা টেকনলজি সো ডিএনএ লাইগেজ তেনেহলে কি কৰে ডিএনএ লাইগেজ জয়েন্ট দা ওকাজাকি ফ্ৰেগমেন্টস ক্লিয়াৰ এন্ড দিস ইজ দা ফিগার of replication fork okay so here it is a leading strand and it is newly synthesized leading strand and it is lagging strand it is newly synthesized lagging DNA and both the DNA will be the same identical DNA after joining by the DNA ligase joining the Okazaki fragments by DNA ligase so এইটো হল টোটাল ৰেপ্লিকেশন ফৰ্ক আৰু ৰেপ্লিকেশন ফৰ্ক to a replication process jot neki all the enzymes actually involves in different function so DNA polymerase notun DNA to synthesize korise helicase DNA to hydrogen bond bhangi di enekwa fork y disina fork banai dise DNA ligase Okazaki fragment bilakok jura lagaise primase primer add korise prothome this is the first things actually primer add no hole DNA polymerization আৰম্ভ কৰিব নোৱাৰে আৰু টপোআইসোমাৰেজে কি কৰিছে এই ডিএনএৰ যেটো কয়েলিং টেনশন হেটো টেনশন মুক্ত কৰি দি ডিএনএ টক সিধা বনাইছে তো এইবিলাকে গুটেখিনি আমি কব পাৰো কি ৰেপ্লিকেশন ফৰ্কন এটো হল ফৰ্ক বা ওয়াই ফৰ্ক বুলি কোৱা হয় সো আৰু এইটোই হল হোল ৰেপ্লিকেশন প্ৰসেস তেনেহলে কোনটো আগত হল তোমালোকক কৈ এই ভিডিওটো হেক কৰিছো ফাৰ্ষ্টত কি আহিল হেলিকেজ সরি কোয়া ফার্স্টত কি আহিল অরিজিন অফ রেপ্লিকেশন কোর পরা ডিএনএ রেপ্লিকেশন আরম্ভ হবো তো ইয়ার পরা আরম্ভ হইছে অরিজিন অফ তার মানে ইয়াতে অরিজিন অফ রেপ্লিকেশন তো আছে ইয়াতে অরিজিন অফ রেপ্লিকেশন সো এই ইয়াতে অরিজিন ও আর আই রিজন তো ইয়াত আছে গতিকে ইয়ার পরা ডিএনএ রেপ্লিকেশন আরম্ভ হইছে ইয়ার পরা নহয় কোর পরা আরম্ভ হইছে ইয়ার পরা আরম্ভ হইছে গতিকে ইয়াতে অরিজিন অফ রেপ্লিকেশনৰ সিকোয়েন্স আছে হৈ গল সিকোয়েন্সত প্ৰথমে কি বহিব গৈ হেলিকেজে তাৰ পৰা কাটি দিছে হেলিকেজ তাত অরিজিন অফ রেপ্লিকেশনৰ ঠাইত হেলিকেজে বহি কাটি দি হাইড্রোজেন বন্ড ভাঙি দি এনেকুৱাকৈ ওয়াই আকৃতিৰ শেপ বনাই দিছে বৰাই দিয়াৰ লগে লগে টপোআইসোমাৰেজ আহিছে আহি কৰিছে কি ডিএনএৰ কয়েলিং টেনশনটো দূৰ কৰি দি ডিএনএক সিধা বনাই দিছে এই কয়েলটো মুক্ত কৰি দিছে তেতিয়া কি কৰিছে প্ৰাইমেজ এনজাইমে প্ৰাইমাৰ এড কৰিছে এটা আৰএনএ হৰু সিকোয়েন্স এটা এড কৰি দিছে আৰু সেই তাতে আহি বহিছে ডিএনএ পলিমাৰেজ বহি নতুন ডিএনএ টো সিনথেসাইজ কৰিছে কিন্তু ইয়াত ধৰিব লগা কথা হল এই ডিএনএ পলিমাৰেজ যেটো মেইন এনজাইম হেটো সিনথেসাইজ অকল 5 প্ৰাইম টু 3 প্ৰাইম ডাইৰেকশনতে সিনথেসাইজ কৰিব পাৰে 3 প্ৰাইম টু 5 প্ৰাইমত নোৱাৰে সেই কাৰণে ইয়াত লিডিং ভাবে ইয়াতে ডিএনএ সিনথেসিস হৈ থাকিব সেই কাৰণে ইয়াক কোৱা হয় লিডিং স্ট্ৰান্ড আৰু ইয়াতে 5 প্ৰাইম যেহেতু ইয়াতে অলৰেডি আছে গতিকে ইয়াৰ পৰা 5 প্ৰাইম টু 3 প্ৰাইম হ'ব নোৱাৰে কাৰণে ইয়াতে ডিএনএ এই ফলৰ পৰা সিনথেসিস হয় যাৰ কাৰণে টুকুৰা টুকুৰা হৈ ফ্ৰেগমেন্ট ওয়াইজ সিনথেসাইজ হয় তো ইয়াৰ পৰা 5 প্ৰাইম 5 টু 3 5 টু 3 5 টু 3 সো সেভারেল ফ্ৰেগমেন্টস হৈ ডিএনএ টো সিনথেসিস হয় আৰু হেবিলাকক কোৱা হয় ওকাজাকি ফ্ৰেগমেন্টস আৰু সেই ওকাজাকি ফ্ৰেগমেন্ট বিলাক সিনথেসাইজ কৰাৰ কাৰণে কি ডিএনএ লাইগেজ এনজাইম টো ৰিকোয়াৰ্ড ডিএনএ লাইগেজ এনজাইম হে টুকুৰা বিলাকৰ মাজত যিবিলাক যত কাটা আছে তাতে বহি ওকাজাকি ফ্ৰেগমেন্ট বিলাক জোৰা লগাই দিয়ে ওকাজাকি ফ্ৰেগমেন্ট বিলাক কি
small fragments of DNA forms in the lagging strand during DNA replication, and those Okazaki fragments are actually usually joined by DNA ligase enzyme. So these Okazaki fragments are called Okazaki because it was discovered by Reiji Okazaki, a scientist. তার নামেৰে হেতু নামকৰণ কৰা হৈছে আৰু এইটোই হল হোল ৰেপ্লিকেশন প্ৰসেস। বুজি পাইছা? যদি বুজি পোৱা নাই, কঠিন লাগিছে, ভিডিওটো আকৌ এবাৰ চোৱা আৰু ইয়াৰ আগৰ তিনিটা ভিডিও চাই আহা। ৰেপ্লিকেশন সম্বন্ধীয় তিনিটা ভিডিও আপলোড কৰা আছে। তথাপিও যদি বুজি নপা মইতো আছোৱে, কমেন্ট বক্সত কমেন্ট কৰিবা আৰু মোক হোৱাটছআপত তোমালোকে কন্টাক্ট কৰিব পাৰা। তাত মই আৰু ডিটেইলছ বুজাই দিম। যদি ইয়াত কোনোবা পইণ্ট বুজা নাই তেনেহ'লে তোমালোকে ডাইৰেক্ট মোক মেছেজ কৰিব পাৰা, মই সেইটো বিষয়ত তোমালোকক স্পেচিয়েলি বুজাই দিম। সো থ্যাংক ইউ। Subscribe my channel if you want to, put the bell icon if you want the update about the new video. Thank you. Good evening again.